তো নমস্কার ছাত্র ছাত্রী আপন, আজি আমি দশম মান শ্রেণীর এটা চ্যাপ্টার কার্বন আর ইয়ার যৌগ, কার্বন আর ইয়ার যৌগ চ্যাপ্টারটো আরম্ভণি করবলে গৈ আছো। এটা কথাটো হৈছে আমি কার্বন কি আর ইয়ার যৌগবিলাকৰ বিষয়ে পড়ার আগতে আমি আমার পৃথিবীখনত যিবিলাক বস্তু আছে, আমার পৃথিবীর বিভিন্ন বস্তু আছে, যেনেকে মাটি, পানি, বায়ু, গছ গছনি, জীৱ জন্তু, চৰাই চিৰিকটি, এই গোটেইবিলাক পৃথিৱীৰ যিমান বস্তু আছে সেই গোটেই বস্তুবিলাক যদি চাওঁ, সেই গোটেই বস্তুবিলাকৰ বেছিভাগ বস্তুতেই কি আছে, কাৰ্বন আছে। আমি এখন যদি তালিকা বনাওঁ, আমাৰ কিতাপখনত যেনেকৈ দিছে যে আমি যদি এনেকৈ এখন তালিকা বনাওঁ, ধাতুৰে তৈয়াৰী বস্তু, তাৰপিছত কাঁচ আৰু কাঁচ মাটি, এই ধাতুৰে তৈয়াৰী বস্তুখিনি আৰু কাঁচ আৰু মাটিৰে তৈয়াৰী বস্তুখিনি বাদ দি পৃথিৱীত যিমান বস্তু আছে গোটেই বস্তুবিলাকতে কি আছে, কাৰ্বন আছে। এতিয়া কথাটো হ'ল এই গোটেই বস্তুবিলাকতে কাৰ্বন আছে, এই গোটেই কাৰ্বনখিনিৰ পৰিমাণ যদি আমি টোটেল পৃথিৱীত কাৰ্বনৰ পৰিমাণ চাব যাওঁ, তেনে নগণ্য পৰিমাণৰ কাৰ্বনেই আছে বায়ুমণ্ডলত। 0.03% কাৰ্বন আছে বায়ুমণ্ডলত, আর পৃথিবীর যিমান বস্তু আছে সেই গোটেই বস্তুবিলাকত অনলি 0.02% পেট্রোলিয়াম, কয়লা, ডিজেল, পেট্রোল, যিমান বস্তু আছে গোটেইবিলাকত, বাকি জীৱ জন্তু, গছ গছনি, চৰাই চিৰিকটি, গোটেই বস্তুবিলাকত কিমান পাৰ্চেণ্ট আছে, 0.02% কাৰ্বন আছে। এতিয়া কথা তল তোমালোকৰ ভাবি চাগে আচৰিত লাগিছে যে ইমান অনলি 0.02%, কিন্তু পৃথিৱীত ইমান বস্তু আছে কেনেকৈ সম্ভৱ, এইটো 0.02% কাৰ্বন কিন্তু বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড হিচাপে আছে, 0.02% কাৰ্বন পৃথিৱীৰ সকলো জীৱ জন্তুৰ দেহত আছে। এতিয়া কথাটো হ'ল সকলো বস্তুতে আছে কিন্তু কম পরিমাণে আছে, সকলো বস্তুতে কম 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 পরিমাণত আছে, সেই কারণে আমি আমি সকলো বস্তুতে কার্বন থাকাটো যে ধারণা সেটা আমি অনুমান করব পাৰো যে সকলোতে আছে কিন্তু কি কৰি আছে, কম পরিমাণে আছে পৃথিৱীৰ সকলো বস্তুতে, কিহক বাদ দি মাটি, কাঁচ আৰু ধাতুৰে তৈয়াৰী বস্তুক বাদ দি, এইকেইটা এক্সেপশ্যন, এইকেইটাত কাৰ্বন নাথাকে, তাৰ বাদে পৃথিৱীত যিমান বস্তু আছে সকলোতে কি থাকে, কাৰ্বন থাকে। হৈছে, এতিয়া কথাটো হ'ল আমি যিবিলাক কাৰ্বনৰ যৌগ চাওঁ, কাৰ্বনৰ যৌগবিলাক কিহেৰে তৈয়াৰী, মানে কেনেকৈ লগ লাগি থাকে কাৰ্বনৰ যৌগবিলাকত, ইমান যে যৌগ আছে সেই যৌগবিলাক কাৰ্বনত কেনেকৈ সংযোজিত হৈ থাকে। আমি এখন চাৰ্ট ইয়াত আছে, চাৰ্টখন মই দেখুৱাই দিছোঁ, এইখন চাৰ্ট, নিশ্চয় ক্লিয়াৰ হৈছে। এতিয়া কাৰ্বনৰ কেইটামান যৌগ দিয়া আছে, এচেটিক এচিড, গলনাংক দিছে 290 কেলভিন, উতলাংক আছে 391 কেলভিন, ক্লৰফৰ্ম, ইথানল, মিথেন, এইবিলাকৰ যদি আমি চাবলৈ যাওঁ 209, 334, 156, 351, 90, 111, এই যিবিলাক কাৰ্বনৰ যৌগ আছে এইবিলাকৰ গলনাংক উতলাংক নিচেই কম, নিচেই কম হ'লে এই যৌগবিলাক কেনেকৈ লগ লাগি আছেনো আমি তাকে জানিবলৈ যত্ন কৰোঁ। আমি যদি চাবলৈ যাওঁ যিবিলাক আয়নৰ দ্বাৰা গঠিত যৌগ, যিবিলাক আয়নৰ দ্বাৰা সংযোজিত হৈ থাকে সেই যৌগবিলাকৰ যদি চাবলৈ যাওঁ, সেই যৌগবিলাকৰ গলনাংক অতি বেছি, কিয় বেছি মই তাক কৈ আছোঁ, এইখিনি হৈছে আমাৰ আয়নীয় যৌগ, ছডিয়াম ক্লৰাইড, লিথিয়াম ক্লৰাইড, কেলছিয়াম ক্লৰাইড, কেলছিয়াম অক্সাইড, মেগনেছিয়াম ক্লৰাইড, এই যৌগবিলাকৰ গলনাংক উতলাংক যদি আমি চাওঁ তেতিয়াহ'লে ইহঁতৰ গলনাংক উতলাংক যথেষ্ট বেছি, যথেষ্ট বেছি, 1074, 1686, 1045, ঠিক তেনেকুৱাকৈ দিয়া আছে, বহুত বেছি এইবিলাকৰ গলনাংক উতলাংক, ইহঁতৰ কিয় বেছি তাকে কৈ আছোঁ। আচলতে যদি আমি ছডিয়াম ক্লৰাইডৰ গঠনটো চাওঁ, ছডিয়াম ক্লৰাইডৰ গলনাংক দিয়া আছে
গলনাংক দিয়া আছে 1072, উতলাংক দিয়া আছে 1686, কার্বনৰ যৌগবিলাকৰ গঠন বদল মই কাৰণটো কৈ আছো। সোডিয়াম যিটো যৌগ, এই যৌগটো সোডিয়াম আয়ন এন এ প্লাছ আয়ন আৰু ক্লৰিন আয়নৰ দ্বাৰা লগ লাগি আছে দুটা, আৰু আয়নৰ দ্বাৰা লগ লাগি থকাৰ কাৰণে ইহঁতৰ মাজৰ যিটো আকৰ্ষণী বল, সেই আকৰ্ষণী বলটো যথেষ্ট বেছি। সোডিয়াম ক্লৰাইডৰ অণুটোত সোডিয়াম প্লাছ আৰু ক্লৰিন মাইনাছ আছে। সোডিয়াম আৰু ক্লৰিন দুটা ঋণাত্মক আয়ন, সোডিয়ামটো ধনাত্মক আয়ন কেটায়ন আৰু ক্লৰিনটো ঋণাত্মক আয়ন এনায়ন, এই দুটা লগ লাগি থকাৰ কাৰণে সিহঁতৰ যেতিয়া আমি তাপ দিওঁ, তাপ দিলে মানে এই আয়নবিলাক সোডিয়াম এন এ চি এলৰ যিটো ইয়াক যদি আমি তাপ দিওঁ তেতিয়াহ'লে ইহঁতৰ পৃথকীকৰণ হয়, আয়নবিলাক আঁতৰি যায়। এতিয়া ইহঁতৰ মাজত আকৰ্ষণী বলটো যিটো যথেষ্ট বেছি, সোডিয়াম আৰু ক্লৰিন আঁতৰি যাবৰ কাৰণে ইহঁতক যথেষ্ট তাপ শক্তি দিব লগা হয়, যাৰ ফলভাৱে ইহঁতৰ গলনাংক উতলাংকটো যথেষ্ট বেছি হয়। তাৰ কাৰণটো হৈছে ইহঁতৰ মাজৰ যিটো বিদ্যুৎস্থিতীয় আকৰ্ষণী বল। কিন্তু কাৰ্বনৰ যিবিলাক যৌগ, কাৰ্বনৰ যৌগবিলাকৰ যদি চাবলৈ যাওঁ তেতিয়াহ'লে সিহঁতৰ গলনাংক উতলাংক নিচেই কম। তেতিয়াহ'লে কাৰ্বনৰ যৌগবিলাক কেনেকৈ লগ লাগি থাকে, এনেকৈ আয়নৰ দ্বাৰা লগ লাগি থাকে নে অন্য কিবা বেলেগ প্ৰকাৰে লগ লাগি থাকে? আয়নৰ দ্বাৰা লগ লাগি থকা এই যিটো বান্ধন, এই বান্ধনটোক ইলেক্ট্ৰযোজী বান্ধন বুলি কয়, ইলেক্ট্ৰযোজী বান্ধন বা আয়নীয় বান্ধন দ্বাৰা বান্ধ খাই থাকে সিহঁতে। এতিয়া কাৰ্বনৰ যৌগবিলাক কেনেকৈ বান্ধ খাই থাকে? তাৰ আগতে আমি চাই লওঁ কাৰ্বনৰ বিষয়ে অকণমান জানি লওঁ। কাৰ্বন, কাৰ্বনৰ সংকেত হৈছে চি, পাৰমাণৱিক সংখ্যা হৈছে ছিক্স, ইলেক্ট্ৰনীয় বিন্যাস ইলেক্ট্ৰনীয় বিন্যাস হৈছে প্ৰথমটো দুটা টু ফ'ৰ, তাৰমানে কাৰ্বনৰ বহিকলত কেইটা ইলেক্ট্ৰন থাকে, চাৰিটা ইলেক্ট্ৰন থাকে। এতিয়া কাৰ্বনৰ মই বিন্দু চিত্ৰটো আঁকি দিছোঁ, এইটো কাৰ্বন যৌগ, এই দুটা হ'ল থাকে। প্ৰথমটো দুটা থাকে, এইটোত তিনি চাৰিটা থাকে। এতিয়া কাৰ্বনৰ নিউক্লিয়াছটোতো কেইটা থাকে, প্ৰথম ছয়টা প্ৰটন থাকে। প্ৰটন থাকে যিটো প্লাছ, সেইটো থাকে ছয়টা, নিউট্ৰন থাকে ছয়টা। এতিয়া কথাটো হ'ল কাৰ্বনৰ যৌগ এটাই যদি আচলতে মৌলৰ পৰমাণুবিলাকে কি কৰিব বিচাৰে, তাৰ বহিৰতম যিটো কক্ষ হয় বহিৰতম কক্ষটো আটাই ইলেক্ট্ৰনে পূৰ্ণ কৰিব বিচাৰে, মানে সম্পূৰ্ণ হ'ব বিচাৰে। কাৰ্বনৰ বহিৰতম কক্ষটো ফুলফিল হ'ব বিচাৰে, ফুলফিল মানে মৌলৰ পৰমাণুবিলাকে তাৰ বহিৰতম কক্ষটো ফুলফিল কৰিবৰ কাৰণে হয় ইলেক্ট্ৰন এৰি দিব পাৰে, গ্ৰহণ কৰিব পাৰে। এতিয়া কথাটো হ'ল কাৰ্বনৰ যিহেতু চাৰিটা আছে, ফুলফিল হ'বলৈ আঠটা লাগে, এই দুই নম্বৰ হ'লটো এইটো টু এইট হ'ব লাগে, যিটো আমাৰ নীলবৰৰ যিটো সূত্ৰ, সেই সূত্ৰ অনুসৰি বহিৰতম কক্ষত কেইটা ইলেক্ট্ৰন থাকিব লাগে, আঠটা ইলেক্ট্ৰন থাকিব লাগে। কিন্তু কাৰ্বনৰ যৌগটোৰ বহিৰতম কক্ষত আঠটা হ'বলৈ চাৰিটা ইলেক্ট্ৰনৰ প্ৰয়োজন। সি বেলেগৰ পৰা কিমানটা ল'ব লাগিব, চাৰিটা ইলেক্ট্ৰন ল'ব লাগিব, তাৰমানে সি বেলেগৰ পৰা চাৰিটা ইলেক্ট্ৰন চাপ যদি লয়, দুই তিনি চাৰিটা ইলেক্ট্ৰন ল'লে, লোৱাৰ লগে লগে ইলেক্ট্ৰন কেইটা আহি গ'ল, দহটা, তাৰমানে মাইনাছ কেইটা বাঢ়ি গ'ল, মাইনাছ চাৰিটা বাঢ়ি গ'ল, তেতিয়াহ'লে কি হ'ব, চি ফ'ৰ মাইনাছ, চাৰিটা ইলেক্ট্ৰন বাঢ়ি যোৱা মানে চি ফ'ৰ মাইনাছ আয়ন গঠন কৰিব। এতিয়া চি ফ'ৰ মাইনাছ আয়নটো গঠন হ'ব নোৱাৰে, কাৰণটো হৈছে নিউক্লিয়াছটোত সিমানখিনি শক্তি নাই, এই ছয়টা প্ৰটনত সিমানখিনি শক্তি নাই যে কিমানটা ইলেক্ট্ৰনত ধৰি ৰাখিব পাৰে, দহটা ইলেক্ট্ৰনত ধৰি ৰাখিব পাৰে, সিমানখিনি শক্তি নিউক্লিয়াছত নাই। যদি নাই তেতিয়াহ'লে সি কৰিব নোৱাৰে, চাৰিটা ইলেক্ট্ৰন গ্ৰহণ কৰিব নোৱাৰে। এতিয়া চাপ'জ আমি ধৰি লৈছোঁ এই চাৰিটা ইলেক্ট্ৰন কাৰ্বনে কি কৰে, এৰি দিয়ে, এৰি দিয়ে এইটো এক নম্বৰ কক্ষটোত বহিখন যদি বনাই লয়, বহিটো এক নম্বৰ কক্ষত দুটা ইলেক্ট্ৰন থাকিব পাৰে, গতিকে দুটাতে সম্পূৰ্ণ হৈ যাব, সি চাব চাৰিটা ইলেক্ট্ৰন এৰি দিলে, এৰি দিলে মানে কি হ'ব, এই চাৰিটা যদি এৰি দিলে
তেতিয়াহ'লে কি হয় নিউক্লিয়াছৰ ইমানখিনি শক্তি নাই যে তাৰ আকৰ্ষণৰ পৰা কেইটা ইলেক্ট্ৰন হেৰুৱাই দিব পাৰিব, সেই চাৰিটা ইলেক্ট্ৰন হেৰুৱাই দিব পাৰিব। তাৰমানে কাৰ্বনে তাৰ দুই এটম তলত থকা চাৰিটা ইলেক্ট্ৰন এৰাই যাব নোৱাৰে, নিউক্লিয়াছৰ আকৰ্ষণী বলৰ পৰা এৰাই যাব নোৱাৰে, কাৰণ নিউক্লিয়াছ আৰু ইয়াৰ মাজৰ যিটো দূৰত্ব সেইটো যথেষ্ট কম, সেইকাৰণে নিউক্লিয়াছৰ আকৰ্ষণী বলৰ পৰা আঁতৰি যাব নোৱাৰে। অৰ্থাৎ কাৰ্বনে চাৰিটা ইলেক্ট্ৰন হেৰুৱাব নোৱাৰে, সিমানখিনি নিউক্লিয়াছৰ শক্তি নাই, মানে কাৰ্বনে ইলেক্ট্ৰন এৰি দিব নোৱাৰে, গ্ৰহণ কৰিব নোৱাৰে। তেতিয়াহ'লে কাৰ্বনৰ যৌগবিলাকত কি হয়, কাৰ্বনৰ যৌগবিলাকত আচলতে কি হয় তাক আমি জানো। তাক বুজিবৰ কাৰণে আমি এটা উদাহৰণ লৈছোঁ। কাৰ্বনত যোৱাৰ আগতে কাৰ্বনৰ নিচিনা অন্যান্য যিবিলাক যৌগ আছে, যিবিলাক অধাতু, সেইবিলাকৰ ক্ষেত্ৰত কি হয়, ছাপ'জ H2O কেনেকৈ গঠিত হয়, H2 হাইড্ৰজেন অণু কেনেকৈ গঠিত হয়, হাইড্ৰজেনৰ বহিৰতংখনত কিমানটা ইলেক্ট্ৰন থাকে, এটা ইলেক্ট্ৰন থাকে। ইয়াৰ বহিৰতংখনটো সম্পূৰ্ণ হ'বৰ কাৰণে কিমানটা লাগে, প্ৰথম খনত কেইটা ইলেক্ট্ৰন থাকিব লাগে, দুটা ইলেক্ট্ৰন থাকিব লাগে, গতিকে প্ৰথম খনটোত কেইটা ইলেক্ট্ৰনৰ প্ৰয়োজন, দুটা। এতিয়া দুটা হাইড্ৰজেন আছে, ইয়াৰ বহিৰতংখনত কেইটা ইলেক্ট্ৰন আছে, এটা ইলেক্ট্ৰন আছে। এতিয়া হাইড্ৰজেন দুটাই কি কৰিব লাগিব, সম্পূৰ্ণ হ'ব লাগে। এটা এক্সাম্পল লৈছোঁ, ছাপ'জ তোমালোক দুজন বন্ধু তোমাৰ হাতত 1 টকা আছে আৰু তোমাৰ বন্ধুজনৰ হাততে 1 টকা আছে। এতিয়া এটা বস্তু কিনিব খুজিছা, যিটো বস্তুৰ দাম 2 টকা, কিন্তু দুয়োটাই খাব খুজিছা, কেনেকৈ খাবা? তেতিয়া নিশ্চয় তোমালোকে কি কৰিবা, দুয়োটাৰে 1 টকা 1 টকাটো লগ লগাবা, লগ লগাই 2 টকা কৰি সেই বস্তুটো কিনিবা, কিনি দুয়ো ভগাই খাবা। ঠিক তেনেকুৱাকৈ হাইড্ৰজেনে কি কৰে, এই হাইড্ৰজেন ইয়াকো 2টা লাগে, ইয়াকো 2টা লাগে, সেইকাৰণে কি কৰিব, ইহঁতে দুয়োটাই ভাগ বতৰা কৰিব। ভাগ বতৰা কেনেকৈ কৰিব, মই চিম্বল চিহ্নৰ সহায়ত ধুনীয়াকৈ দেখুৱাই দিছোঁ। ইও আগবঢ়াই দিব, ইও আগবঢ়াই দিব, ইয়াৰ হাইড্ৰজেনৰ ফালৰ পৰা এটা দিলে, এইটো হাইড্ৰজেনৰ ফালৰ পৰা এটা দিলে। এতিয়া যদি আমি চাবলৈ যাওঁ, এইটো হাইড্ৰজেনৰ 2টা হৈ গ'ল, এইটো হাইড্ৰজেনৰ 2টা হৈ গ'ল, হাইড্ৰজেন হাইড্ৰজেনৰ মাজত এটা সম্পৰ্ক স্থাপন হ'ল। এই যিটো সম্পৰ্ক কিহৰ দ্বাৰা গঠিত হৈছে, ইলেক্ট্ৰন ভাগ বতৰাৰ দ্বাৰা গঠিত হৈছে। এই ইলেক্ট্ৰন ভাগ বতৰাৰ পৰা গঠিত হোৱা এই যিটো সম্পৰ্ক, এই সম্পৰ্কটোকে কোৱা হয় সহযোজী বান্ধনি, সহযোজী বান্ধনি। ইলেক্ট্ৰন ভাগ বতৰাৰ দ্বাৰা গঠন কৰা যিটো বান্ধনি, এইটো এটা বান্ধন, এই বান্ধনিটোক কি বুলি কোৱা হয়, সহযোজী বান্ধনি। ইয়াতে কিমান জোৰ ইলেক্ট্ৰন ভাগ বতৰা কৰিছে, এজন ইলেক্ট্ৰন ভাগ বতৰা কৰিছে, সেইকাৰণে এইটোক কোৱা হ'ব এক সহযোজী বান্ধনি। হ'ল, এতিয়া আহিছোঁ আমি নেক্সট অন্য এটা O2 অক্সিজেন। O2 অণু কেনেকৈ গঠিত হয়, অক্সিজেনৰ পাৰমাণৱিক সংখ্যা কিমান, 8, ইলেক্ট্ৰনৰ বিন্যাস 2, 6, বহিৰতংখনত 6টা থাকে। এইটো অক্সিজেন, ইয়াৰ বহিৰতংখনত কেইটা ইলেক্ট্ৰন আছে, 1, 2, 3, 4, 5, 6টা, এইটো এটা অক্সিজেন, 1, 2, 3, 4, 5, 6টা। এতিয়া কথাটো হ'ল, অক্সিজেনত 8টা হ'বৰ কাৰণে কেইটা লাগে, 2টা লাগে, 2টা ইলেক্ট্ৰনৰ প্ৰয়োজন। ই 8 হ'বলৈ 2টা ইলেক্ট্ৰনৰ প্ৰয়োজন। এতিয়া কথাটো হ'ল, ইহঁতে কেনেকৈ ভাগ বতৰা কৰিব, তাক চাবৰ কাৰণে মই ধুনীয়াকৈ এইটো মিলাই দিছোঁ। এতিয়া প্ৰথমতে মই ইয়াৰ ফালৰ পৰা এটা ইলেক্ট্ৰন সিহঁতৰ ভাগ বতৰাৰ বাবে আগবঢ়াই দিলোঁ, এইটো দি দিলোঁ। ইয়াৰ ফালৰ পৰা এটা দিব লাগিব, এইটো দি দিলোঁ। এতিয়া হিচাপ কৰি চাওঁ কেইটা হ'ল, ইয়াৰ কেইটা হ'ল, 2, 3, 4, 5, 6, 7টা হোৱা নাই তাৰমানে, আৰু এটা লাগে। তেতিয়াহ'লে আৰু এটা দি চাম ইফালৰ পৰা, সিফালৰ পৰা এটা দিব, কিমানটা হিচাপ কৰি চাওঁ, 1, 2, 3, 4, 5, 6, 7, 8টা হৈ গ'ল। এইটোত কিমান হৈছে চাওঁ, 1, 2, 3, 4, 5, 6, 7, 8টা হৈ গ'ল। তাৰমানে এইটো অক্সিজেনৰ 8টা হৈ গ'ল, এইটো অক্সিজেনৰ 8টা হৈ গ'ল, ইহঁতৰ মাজত এটা বান্ধনি গঠন হ'ল, সেইটো অক্সিজেনৰ মাজত দুযোৰ ইলেক্ট্ৰন ভাগ বতৰা গঠন কৰি গঠিত হৈছে, সেইকাৰণে এইটোক কোৱা হয় দ্বি সহযোজী বান্ধনি।
লিখা হয়, অক্সিজেন এজোরৰ কাৰণে এডাল আঁচ আৰু এইডাল এজোৰৰ কাৰণে এডাল আঁচ। এতিয়া কি বুজাব, ইহঁতৰ মাজত দুযোৰ ইলেক্ট্ৰন ভাগ বতৰা হৈ থাকিব থকাটো বুজাব, এইটো বান্ধনী গঠন, এইটো ইলেক্ট্ৰন ফুটচিত্ৰৰ গঠন। ঠিক আছে, এইটো হ'ল দ্বি সহযোজী বান্ধনী। এবাৰ আহিছোঁ আমি অন্য এটা অণু লৈছোঁ, N2 নাইট্ৰজেনৰ কিমান, 5, সৰি 7 পাৰমাণৱিক সংখ্যা, 2, 5 নাইট্ৰজেনৰ পৰিসৰত 5টা থাকে, এইটো নাইট্ৰজেন, এইটো নাইট্ৰজেন, 1, 2, 3, 4, 5, 1, 2, 3, 4, 5। এতিয়া ইহঁতে ভাগ বতৰা কেনে কৰিব, তাৰ কাৰণে মই দুটাক লগ লগাই লিখিছোঁ, ইয়াতে চাইজত লিখিছোঁ। এক দুই তিনি চাৰি পাঁচটা। প্ৰথমতে মই ইফালৰ পৰা এটা দিছোঁ ভাগ বতৰাৰ বাবে, সেইফালৰ পৰা এটা হিচাপ কৰি চাওঁ, 2, 3, 4, 5, 6টা হ'ল। আৰু এটা দিছোঁ ইফালৰ পৰা এটা, এইবাৰ চাওঁ, 1, 2, 3, 4, 5, 6, 7টা হ'ল, হোৱা নাই এতিয়া। আৰু এটা দি চাওঁ ইফালৰ পৰা এটা, এইটো এটা সিফালৰ পৰা এটা, এইবাৰ হিচাপ কৰি চাওঁ কেইটা হ'ল, 1, 2, 3, 4, 5, 6, 7, 8টা হৈ গ'ল, এইটো 1, 2, 3, 4, 5, 6, 7, 8টা হৈ গ'ল। তাৰ মানে ইহঁতৰ মাজত কেইযোৰা ভাগ বতৰা হ'ল, 3যোৰা, এই কেনেকৈ লিখা হয়, N, 1, 2, 3, 3যোৰাৰ বাবে 3ডাল, এইটো হৈছে 3যোৰ ভাগ বতৰা কৰিছে, সেইকাৰণে এইটো ত্ৰিসহযোজী বান্ধনী হৈছে। তো গ'ল এইখিনি, এনেকৈয়ে মৌলৰ পৰমাণুবিলাকে কি কৰে, সিহঁতৰ বৈৰতম পক্ষটো সম্পূৰ্ণ কৰিবৰ কাৰণে ইলেক্ট্ৰন ভাগ বতৰা কৰে। কেতিয়াবা এযোৰ কৰিব পাৰে, কেতিয়াবা দুযোৰ কৰিব পাৰে, কেতিয়াবা তিনিযোৰ কৰিব পাৰে। এযোৰ ইলেক্ট্ৰন ভাগ বতৰা কৰিলে এক সহযোজী বান্ধনী, দুযোৰ কৰিলে দ্বি সহযোজী বান্ধনী, তিনিযোৰ কৰিলে ত্ৰিসহযোজী বান্ধনী। এবাৰ মই কাৰ্বনৰ এটা যোগ লৈছোঁ, CH4 কাৰ্বনৰ যোগ, CH4। এতিয়া কাৰ্বনৰ কিমান, 6, মানে 2 আৰু 4। হাইড্ৰজেনৰ কিমান, 1। ইয়াতে কেইটা কাৰ্বন আছে, এটা কাৰ্বন আমি ইয়াতে ল'লোঁ, হাইড্ৰজেন কেইটা আছে, 4টা, 4 হ'লে 4টা হাইড্ৰজেন ল'লোঁ, 1টা 2টা 3টা 4টা। এতিয়া কাৰ্বনৰ কেইটা থাকে, 1টা 2টা 3টা 4টা, এইটো হাইড্ৰজেন, 1টা এইটো হাইড্ৰজেনৰ, 1টা এইটো হাইড্ৰজেনৰ, 1টা এইটো হাইড্ৰজেনৰ, 1টা। এতিয়া ইহঁতে যেতিয়া ভাগ বতৰা কৰিব কেনেকৈ কৰিব, এইটো হাইড্ৰজেনে কাৰ্বনৰ সৈতে লগ লাগিব, এনেকৈ এইটো হাইড্ৰজেন এটা আছিলে নহয়, সেইটো ইয়াতে দি দিব, কাৰ্বনৰ ফালৰ পৰা এটা ভাগ বতৰা কৰিলে, যিহেতু হাইড্ৰজেন এটা দিছে, বা এইটোৱে ভাগ বতৰা কৰিব। কাৰ্বনৰ ফলৰ এটা আৰু ইয়াৰ ফলৰ এইটো এটা, এইটো ক্ষেত্ৰত কাৰ্বনৰ ফলৰ এটা, ইয়াৰ ফলটো এটা, ইয়াতে এইটো হাইড্ৰজেনৰ ফলৰ এটা, কাৰ্বনৰ ফলৰ এটা। এতিয়া যদি আমি চাওঁ, এতিয়া কি দেখা পাওঁ, কাৰ্বনৰ কেইটা হ'ল, 2, 4, 6, 8টা হৈ গ'ল কাৰ্বনৰ, এইটো 6 আছে, 4টা ভাগ বতৰা কৰিলে 8টা হৈ গ'ল। আকৌ অক্সিজেন হাইড্ৰজেনৰ 2টা হ'ব লাগে, যিহেতু হাইড্ৰজেনৰ ওচৰত থকা সম্বন্ধকেছ মূলতো হৈছে হিলিয়াম, মানে প্ৰথম কক্ষটোত যিহেতু 2টা থাকে, গতিকে হাইড্ৰজেনৰ 2টা হ'লে হৈ যায়, সেইটো হাইড্ৰজেনে কাৰ্বনৰ ফলৰ পৰা এটা আহিলে 2টা হ'ল, 2টা, এইটো হাইড্ৰজেনৰ 2টা, এইটো হাইড্ৰজেনৰ 2টা, মানে এইটো হৈ যায়। এইটো কাৰ্বনৰ এই যোগটোৰ নাম হৈছে, এনেকৈ কাৰ্বনৰ যোগবিলাকে নিজৰ মাজতে ইলেক্ট্ৰন ভাগ বতৰা কৰি বান্ধনী গঠন কৰে, হৈছে।